হব কথাটো মই হোম মিনিষ্টাৰৰ লগত পাতিছিলোঁ আপুনি দুই এদিনৰ ভিতৰত ৰিজাল্টটো পাই যাব কিন্তু চাব মোৰ কমিশ্যন যাতে লছ হ'ল নহয় হ'ব ছাৰ আপোনাৰ কথাটো কাম এতিয়া মই আপোনাৰ সাথে কি টকা পোৱা নাই ৰব অই ৰব ইয়াৰ বছ ৰঘু এই লোৱাৰ আসাম ছেক্টৰৰ টকা পোৱাটো কাৰ হাতত দিছিলি বছ আপুনি যিজন মানুহক টকা দিবলৈ গৈছিল তেওঁকে দিয়া হৈছে তাৰ মানে তাৰ মতলব ভাল নহয় হেল্ল' মই আপোনাৰ লগত এই বিষয়ে পিছত কথা পাতি আছোঁ বছ আপোনাক বিচাৰি পোৱা যাবৰ দুজন ল'ৰা আহিছে ঠিক আছে মাতি দে স্যার আমার প্রিন্সিপাল স্যার আপনার চলে পঠিয়েছিলেন ভালো বাহ থ্যাংক ইউ স্যার রঘু ইয়েস বস এই রঘুর কলেজনে গল নেকি চাই আসুন অর্থনী যাম বলে কৈছিল এতিয়ালৈকে যোৱা নাই স্যার এতিয়ালৈকে যোৱা নাই বেশ মাতি দিছোঁ দে মাতি কি নাম তোমার অভিযানের নমস্কার স্যার মোর নাম অভিমন্যু মোর নাম রাসুন্দি বস মাতিছিলে কে কে রহমান এই প্রিন্সিপালক দিবলগিয়া খামটো তো মই হতে দিয়ে যা লৈ দিয়ে যা এইবার তোমালোকৰ ফাংচনত বাহিৰৰ আৰ্টিষ্ট কোন কোন আহি আছে তেনেকুৱা কোনো বাহিৰৰ আৰ্টিষ্টৰ কথা ভবা নাই ইয়াৰ লোকেল আৰ্টিষ্টেৰে কিবা এটা কৰিম বুলি ভাবিছিলোঁ ইটছ ভেৰি গুড জাগৰৰ এমাউণ্টটোৱে দিছোঁ আই এম উইচ ইউ অল দ্য বেষ্ট ছাৰ ফাংচন চাবলৈ আহিব কিন্তু অ'কে আদাৰৱাইজ যদি বেলেগ কিবা কামত ব্যস্ত নাথাকো ডেফিনেটলি যাম আহোঁ ছাৰ অ'কে থেংক ইউ ছাৰ অ'কে ছাৰ আহিছোঁ কি বিচাৰি পোৱা নাই মনত ৰাখিবি মোৰ হাততটো তাৰ মৃত্যু অনিবাৰ্য আৰু তহঁতবোৰেও যদি তাক বিচাৰি উলিয়াব নোৱাৰ মোৰ টাৰ্গেটৰ পৰা তহঁতিও ৰক্ষা নাপাবি যদি তহঁতৰ মৰিব ইচ্ছা নাই পৰ্বত পাহাৰ নদ নদী বিচাৰি চালাক কৰ মোক মুঠতে আব্বাছত লাগিবই চাল্লা নিমখ হাৰাম যি থলতে খাওঁ সেই থলতে বমি কৰ ৰেড লাইট এৰিয়া তাক দেখা পাব পিছে কা তাক ধৰি লৈ আহ এশটকীয়া নাম বহুদিনৰ মূৰত দেখা পাইছোঁ বজাৰৰ লিষ্টখনো দীঘল
কিছু পয়সা নিজের পকেটত ভরাব পারিম। সদায় 500 টকা রথ খুচরা হব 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 কিয় নহব দাদা, এই লিষ্টত থকা বস্তু কেইপদ দিয়ক। মালখিনি জুখি দেচোন, চেনি 1 কিলো, মুগৰ দালি 1 কিলো, ঘিউ 1 বটল ডাঙৰ টুৰি, মিঠাতেল 1 লিটাৰ আৰু নিমখ 1 কেজি। দাদা কিমান হ'ল? 380 টকা। আপুনি দিয়া টকাটো জালি, মানে নকল টকা। এই বস্তু কেইপদ জুখিব নালাগে ৰ। নকল টকা? নকল টকা, অৰিজিনেল টকা আনি বস্তুবোৰ লৈ যাওক। ভালদৰে চাওক, আপোনাৰ চাওঁতে ভুল হ'ব পাৰে। ৰাতিপুৱা দোকান খোলাৰ পৰা বন্ধ নকৰালৈকে টকাৰ লগতে খেলি থাকোঁ। টকা চুয়ে গম পাওঁ কোনটো আচল টকা কোনটো নকল টকা। মোক মিছাতে আমনি নকৰি আপুনি আচল টকা লৈ আহি মালবোৰ লৈ যাওক। আপুনি ক'লে হ'লনে এইখন নকল টকা? মুঠতে বস্তু কেইপদ নিদিয়ালৈকে মই ইয়াৰ পৰা নাযাওঁ। মই আপোনাক কৈছোঁ, মাল নিদিব নাই না, মই ইয়াৰ পৰা নাযাওঁ। মাল নিদি পৰ্যন্ত মই নাযাওঁ। না না, দিব লাগিব, মাল নিদিলে নহ'ব। আপুনি ক'লে হ'ব নাকি এইখন নকল টকা? আপুনি ক'লে হ'ব নেকি এইখন নকল? ভাল কৰি চাওক, এইখন নকল টকা নহয়। ক'লে এই বেলেগ নকল টকা নহয় বুলি কৈছোঁ নহয়। চাওকচোন, এই নকল টকা লৈ আহি মোৰ দোকানত বস্তু কিনিবলৈ আহিছে। চাওকচোন বৰা, এইখনটো নকল টকা। নকল টকা? ৰ'ব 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 থানালে লৈ গৈছে। কিন্তু কিন্তু কিয় আপোনাৰ মানুহজনক থানালৈ অনাৰ এটাই কাৰণ, তেখেতৰ হাতত 500 টকীয়া জালিমত পোৱা গৈছে। 500? কিন্তু মইতো তাক 500 টকীয়া নোট দিয়াই নাছিলোঁ, 100 টকীয়া নোটহে হাতখন দিছিলোঁ। হয়, আপুনি ঠিকেই কৈছে। তাৰ পৰা হেনো কোনোবাই 500 টকীয়া নোট লৈ এই জালিমতখন দি গৈছে। চাওঁ বৈছ, অকণমান ইফালে আহকচোন। আপুনি এটা কাম কৰক, এই কাগজখিলাত তেখেতৰ নাম আৰু ঠিকনা লিখি এই জালিমতত ধৰা এই ব্যক্তিজনক যাবলৈ দিয়ক। আপোনাৰ নাম? অভিমন্যু বৰুৱা। দেউতাৰ নাম? স্বৰ্গীয় হীৰকজ্যোতি বৰুৱা। হীৰকজ্যোতি বৰুৱা? ঠিকনা? লাচিত নগৰ কাণ্ড, পোষ্ট অফিচ, বৈতামাৰী। ইয়াৰ ক'ত থাকে? গান্ধী ৰোড। মামাৰ ঘৰত থাকি কলেজত পঢ়ি আছোঁ। আপুনি বৈতামাৰী লাচিত নগৰত থাকে? হয়। আপোনাৰ কোনোবা আছে নেকি? এটা নাই, মানে এবাৰ অফিচাৰ এজনৰ মৃতদেহ লৈ সেই গাঁওখনলৈ গৈছিলোঁ, আৰু কি জানে, সেই অফিচাৰজনৰ নামো হীৰকজ্যোতি বৰুৱাই আছিল। আপুনি পুলিচ বিষয়া হীৰকজ্যোতি বৰুৱাৰ কথা কোৱা নাইতো? হয়, মই বৰুৱা ছাৰৰ কথাকে কৈ আছোঁ। মই তেখেতৰে ল'ৰা। কি, তুমি তুমি হীৰকজ্যোতি বৰুৱা ছাৰৰ ল'ৰা? তোমাক লগ পাই মোৰ যে আজি কিমান আনন্দ লাগিছে। আইতা ভালে আছেনে? হয়, ভালে আছে। আজি মোৰো যে কিমান আনন্দ দিন, দেউতাক দেউতাক একেবাৰে নিচেই কাষৰ মানুহ এজন লগ পাইছোঁ আজি মই। আজি আজি মই সৰুৰে পৰা পুহি ৰখা এটি সপোন বাস্তৱত ৰূপ পাব যেন পাইছোঁ। দেউতাৰ মৃত্যুৰ দিনাখনেই মোৰ জন্ম।
মোৰ জন্মৰ কিছু সময় পিছতেই হেনো মাও ঢুকাইছিল। কেতিয়াও মা দেউতাৰ মুখ নেদেখা এই অধমজনৰ এটা মনৰ হেঁপাহ, মাত্ৰ এটা মনৰ হেঁপাহ পূৰণ কৰিব নে ছাৰ? কিয় আপুনি দেউতাক নিচে কাষতে পাইছিল? প্লিজ ছাৰ, মোৰ দেউতাৰ বিষয়ে কিছু কথা কওকচোন। জীয়াই থকা দিনকেইটা কেনেকৈনো পাহৰো তেখেতৰ কথা। আজিও সেই দিনবোৰৰ প্ৰতিটো মুহূৰ্ত মোৰ মনত সজীৱ হৈ আছে। দাস, ইনফৰমেশ্যনটো সঁচাটো? ইয়েছ ছাৰ, 100% সঁচা ছাৰ। ছাৰ, অপাৰেশ্যন আৰম্ভ কৰি দিওঁ। জাতিবোৰ কিন্তু গৈ আছে। আপোনাৰ দুজন মোৰ লগত আহিব নালাগে, মাথো মোক ফলো কৰি থাকিব। আৰু আপুনি? মই যে কৈছিলোঁ নাটক মনত আছেতো? ইয়েছ ছাৰ। ছাৰ, বৰুৱা ছাৰে এই অপৰাধীবোৰক গোটেই চেকিঙত চিনাক্ত কৰিব কিদৰে? অপৰাধীবোৰক ছাৰে চিনাক্ত কৰিব নালাগে নহয়। কি হ'ল? বুজি পোৱা নাই? আৰু বুজিব নালাগে। আগে আগে দেখ হতা হে কিয়া। দাসক মাতি দিয়া। ইহঁতবোৰে বাপেকৰ নাম ক'লেনে? নাই ছাৰ, বহু চেষ্টা কৰিলোঁ, ঠিক পিতনি দিলোঁ ছাৰ, কিন্তু নাই, কোনো লাভেই নহয় ছাৰ। ছাৰ, মই একো বুজি নাপালোঁ, সি কিয় বা ৰাতিপুৱাৰ পৰাই লকাৰৰ ভিতৰত গৈ বহি আছে? ঐ, কি হ'ল? গোটেই জীৱনটো লকাৰতে থাকিবি নে মই কোৱা মতে কামবোৰ কৰিবি? হা, কামটো কৰা হৈছে ছাৰ, ইতিমধ্যে আপোনাৰ বেংকৰ একাউণ্টত টকা জমা হৈ গৈছে। বিশ্বাস নকৰে যদি বেংকত ফোন কৰি চাব পাৰে। তহঁতৰ একো বিশ্বাস নাই,
ষ্টেট বেংক অঁ ইন্সপেক্টৰ হীৰকজ্যোতি বৰাই কৈছোঁ আচ্ছা কাইণ্ডলি যোৱাকালি মোৰ একাউণ্টত কিমান টকা জমা আছে ক'ব নেকি একাউণ্ট নম্বৰ আৰু কৈছোঁ 1144625437 1144625437 আৰু কাইণ্ডলি চাওকচোন কি ক'লে কিমান 50,000 আচ্ছা ৰাখিছোঁ দেই ধন্যবাদ চাৰ্জি ছাৰ তলত খোলা আৰু ইয়াত যাব দিয়ে কিবা এটা মানে 50,00,000 জালিয়াতৰ সৈতে তহঁতক বহু কষ্ট কৰি তুলিছো ইমান সহজে এৰিব নোৱাৰো 2,00,000 টকালে ছাৰ আপোনাৰ মোবাইলটো দিবনে দিয়ক মানে বছক ফোন কৰি পেলাই আপোনাৰ একাউণ্টত আমিও 2,00,000 টকা জমা কৰি দিম তাৰমানে তহঁতে ওলাব খোজো না যোৱাকালি 50,000 আৰু আজি যদি 2,00,000 টকা তহঁতৰ বছক টকাখিনি লৈ ইয়ালৈ আহিবলৈ এইটো লওক টকা কিন্তু 2,00,000 লাগিব 1 টকাও কম নোৱাৰে ঐ ড্ৰাইভাৰ তই ঠেলা গাড়ী চলাইছ নে গাড়ী চলাইছ বল বল জোৰে বল এই সময়ত আৰু ফোন হেল্ল' কি 2,00,000 মোৰ ভাৰটো ঐ তই ৰ মই আহি আছো ছাৰ নমস্কাৰ মই কে কে ৰহমান আপুনি বিচৰা 2,00,000 কুকুৰ পোৱালি কি হল মানে আপোনাক ক'ৰবাত দেখা দেখা যেন লাগিছে ইমান সোনকালে পাহৰিছা হা অলপ আগতে দেখোন আমি তিনিও ইয়াত একেলগে আছিলো নাটক তই আৰম্ভ কৰিছ
যৌবনিকা মই পেলাম। দেউতা ঘৰত আছেনে? অঁ আছে, আহকচোন ভিতৰলৈ। ছাৰ আপোনালোক আজিবা আৰু কি সকামত আহিলে? নাই নাই উঠিব নালাগে, বিধাকচোন। মনত বৰ কষ্ট, বুজিছেনে ছাৰ, মনত বৰ কষ্ট। ছোৱালীজনীৰ বিয়াৰ বাবে হালৰ গৰু দুটাও বিক্ৰী কৰিলোঁ, কিন্তু কিন্তু কোনো লাভ নহ'ল। আৰু মাথো কেইটামান দিনহে বাকী, কি যে কৰোঁ কি যে নকৰোঁ একো ভাবিবই পৰা নাই। ভগৱানেহে জানে কি হয়, তাতে আকৌ অসুখে লগেই এৰা নাই। ভাবিব আৰু কিটো আছে, আজিৰে পৰা বিয়া যা যোগাৰ আৰম্ভই কৰি দিয়ক। কিন্তু টকা পাম ক'ত? বুজিছ চাওক, টকা টকলৈকে দিয়ক। ইয়াত আপোনাৰ পৰা লৈ যোৱা 25,000 টকাই আছে। সেই টকা যে জালি, সেই টকাৰে মই কেনেকৈ বজাৰ হাত কৰোঁ আপুনি কওকচোন। চালা, গৰুৰ বেপাৰীয়ে মোক ভাল ঠগিলে। বেটাক কেনেবাকৈ লগ পালে দুটুকুৰা কৰি নিজেই জেলত গৈ সোমাই থাকিলোহেঁতেন। আপুনি মিছাতে খং কৰিছে, আপোনাৰ পৰা লৈ যোৱা টকাবোৰ জালি নহয়, অৰিজিনেল টকা। আমি পৰীক্ষা কৰি চাইছোঁ, সেইবোৰ অৰিজিনেল টকা, জালি নহয়। সেইবোৰ যদি জালিয়ে নহয়, এই খবৰটো আজিহে আপুনি আমাক দিবলৈ আহিছে? গৰুবোৰৰ সৈতে টকা হেৰুৱাৰ বেদনা পৰিয়ালৰ প্ৰতিজন ব্যক্তিয়ে প্ৰতিদিনে তিল তিলকৈ মৃত্যুৰ মুখলৈ গৈছিল। টকাৰ অভাৱত বিয়া ভঙাৰ উপক্ৰম হোৱাত আনকি ছোৱালীজনীয়ে আত্মহত্যা কৰিবলৈ বিচাৰিছিল। আৰু যদি সঁচাকৈ তাই সেইদিনাখন কিবা এটা কৰিলেহেঁতেন, আজি আপুনি যি টকা উভতাই দিবলৈ আনিছে, সেই টকাৰে আমি কি কৰিলোঁ? নকল টকাবোৰ আচল হৈ গল, মই তহঁত পুলিচবোৰক ভালদৰে চিনি পাওঁ। আপুনি কি চিনি পায় হে, আপুনি কি চিনি পায়? ছাৰ মোক আজি বাধা নিদিব, আপোনাক কোনোবাই অবয় শব্দৰে অপমান কৰিব সেইটো মই কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। এওঁ মোৰ দুগালত দুটা সৰ মাৰি যাওঁ, মই সহ্য কৰি যাম। কিন্তু আমাৰ সন্মুখত আপোনাক কোনোবাই অপমান কৰিব সেইটো আমি কেতিয়াও সহ্য নকৰোঁ আৰু নকৰিম। যিদিনা মানে ছাৰে আপোনালোকৰ ঘৰৰ পৰা 25,000 টকা জব্দ কৰিছিল, ঠিক তাৰ নেক্সট দিনে ছাৰৰ 7 দিনৰ চিয়াৰ গ্ৰাণ্ট হৈছিল। চিয়াৰ মানে বুজি পায়, ছুটি ছুটি। পৰ্বতত যিদৰে কাছৰ কণী বিচাৰিলে কাছৰ কণী পোৱা নাযায়, ঠিক তেনেকৈ আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰ ছুটি বিচাৰিলে ছুটি পোৱা নাযায়। ছাৰে সেই ছুটি কেঞ্চেল কৰি তিনি নিশাই এটাই কামত ব্যস্ত থাকিল, কেনেকৈ সেই জালিনত ব্যৱসায়ীসকলক এৰেষ্ট কৰিব পাৰে। আৰু যোৱাকালি ছাৰে সেই দলটোক কৰায়ত্ব কৰিবলৈ সক্ষমো হয়, আৰু সিহঁতৰ পৰাই এই 25,000 টকা আনি আপোনালোকক দিব আহিছে। যিজন অফিচাৰে নিজৰ দৰমহাৰ বাহিৰে এটা ফুটা কৰি পকেটত নোসোমায়, সেইজন অফিচাৰক আপুনি এনেদৰে অপমান কৰিলে, ছি! মোক ক্ষমা কৰি দিয়ক ছাৰ, মোক ক্ষমা কৰি দিয়ক, মোৰ বৰ ডাঙৰ ভুল হৈ গৈছে। এয়া আপুনি কি কৰিছে? চাওক, বৰ্তমান আপুনি যিটো পৰিস্থিতিত আছে, সেই পৰিস্থিতিত মই থকা হ'লে হয়তো মই আপুনি কোৱাৰ নিচিনা কথাবোৰ ক'লোহেঁতেন। এয়া লওক টকা 25,000, আমি আহোঁ। কিন্তু যোৱাৰ আগতে কথা এষাৰ কৈ যাওঁ, পুলিচ জনসাধাৰণৰ ৰক্ষক, ৰক্ষক নহয়। অফিচাৰ বলক। দুপৰীয়াৰ ভাত সাঁজ একেলগে বহি খাম।
যাবে। কি ব্যাপার, তুমিও খুব নাই নাকি? একেলগে খাম বলি তোমালে বাচ্চা আছিল। এইবোৰ আৰু দুনাই নকৰিবা, পেটত থকা বেবীটোৱে কষ্ট পাব নহয়। এই গ্লাচ আনিব পাহৰিলোৱে। কিছু সময় আগতে হোম ডিপাৰ্টমেণ্টৰ পৰা এটা মেছেজ আহিছে যে কিছুমান সন্ত্ৰাসবাদীয়ে বৰ্ডাৰ পাৰ কৰি আমাৰ জিলাত প্ৰৱেশ কৰিছে। চোৰাংচোৱা ৰিপৰ্ট অনুসৰি জানিব পৰা নগ'লেও কিন্তু জানিব পৰা গৈছে তেওঁলোকৰ লগত সৰহ সংখ্যক গোলা বাৰুদ আৰু অস্ত্ৰ শস্ত্ৰ আছে। তাৰোপৰি আমাৰ দেশৰ সকলোবোৰ উগ্ৰপন্থী গোটৰ লগত তেওঁলোকৰ এটা মধুৰ সু সম্পৰ্ক আছে। এই উগ্ৰপন্থীকেইজনক যদি আমি সোনকালে গ্ৰেপ্তাৰ কৰিব নোৱাৰোঁ, তেনেহ'লে আপোনালোকে জানি থব দুই এদিনৰ ভিতৰতে সিহঁতে আমাৰ জিলাত কিবা নহয় কিবা এটা ডাঙৰ ঘটনা ঘটাব। They are most dangerous terrorists. Contrabari ke jene tanu bol ka rupani to khara hobe. Moi tanu ko lokapor bidot thab bisu. Understand? Sohoro thaka protikhon hotel, restaurant, dhaba sobot apnabe nikut bhabe talasho bijan arambho kori to. Logote jeonor movement rod koribar karone railway station, bus station ar sohoror oliye goliye check gate bohar byabostha koro. Kintu eta kono apnaloke monot rakhibo. উগ্রপন্থী বিচার নামত যাতে কোনো সাধারণ মানুষের হারাশাস্তি নহয়। ইটস মাই অর্ডার নাও, দ্য মিটিং ইজ ওভার। চেকিং চলি আছে স্যার। অঁ হয় নেকি, ভাল কথা। যা এতিয়া বাঁহডাল উঠা স্যার। স্যার বেয়া নাপাব, আপোনাৰ গাড়ীখনো চেক কৰিব লাগিব। কাইলৈ আপুনি গাড়ীৰ পৰা নামি আহক।
কি কলি আকো এবার কসন এই খাকি পোশাক জোর পিঁধা বে তুই কি গুরু কথা একু নমনা হলি মই কোন তদি চিহ্ন পাও পাও স্যার আপনি এই অঞ্চলের রুলিং পার্টির এজন আঘাড়ির নেতা যা এটা বাধা উঠা নহলে তুই পিঁধি থাকা এই বর্জিজোর খুলি রাজপথত উলঙ্গ করে গুসাম মোর মুখলে কি চাই আস যা বাধা উঠা স্যার গাড়িখন চেক করলে আপনার কি মহ পাবিছো এসপি স্যারক করা নিতে উইডার চেকিংত এখনো গাড়ি পার হয়ে যাব দিয়া নাই প্লিজ স্যার আপনি আমার দায়িত্ব পালনত আপনি আমাকে সহায় করুন আর মই যদি গাড়িখন চেক করব নিদিও তারপরে কি করবি আপনি কি করিব পারে না জানো কিন্তু ডিউটিত ব্যস্ত হয়ে থাকা পুলিশ অফিসার এজনের গাত হাত দেওয়ার অপরাধত এই মুহূর্তে আপনাকে মই এরেস্ট করব পারো বুঝছে তুই মোক হাহ কম দেখা নাই তুই মোক এরেস্ট করবি এই সাহেব সিং দাসক এরেস্ট করবি তুই কি শূন্যত মারাথন দৌড় দিব বিচারিছ ডাইলগ ব দিব জানো পিছে আজি নিদিও মাত্র চিনাকিটোহে দিছো মোর নাম হীরক হীরক জ্যোতি বড়ুয়া পুলিশক নিজের ঘর কাম করা লড়া বলে ভাবিছে নাকি হা উঠিব কলে উঠিব আর বহিব কলে বহিব আপনি বুকুত ধরা এই পুলিশবরে যদি এদিনের বাবে হরতাল করে তেনতে আপনার দরে ব্যক্তিবর এক মিনিটর বাবেও জিয়াই না থাকে ভারতবর্ষর জনসংখ্যা আধা হয়ে যাব পুলিশক সম্মান দিবলে শিকব পুলিশের মর্যাদাত আগলে কেতিয়াও আঘাত করবলে চেষ্টা নকরি স্যার গাড়িতে একো নাই যাও আপনি এটা যাব পারে স্যার আপনার ডিউটি করার আমেজেই বেলে নেতাগিরি দেখব আসছিল পুলিশের লগত সর্বনাশ পাহৰিয়ে গৈছিল মোৰ কথাটো ভাবা বাদেই দিছা কমচে কম এতিয়ালৈকে পৃথিৱীলৈ নহা সন্তানটোৰ কথাটো এবাৰ ভাবা আজি দহ বজাতে চেকআপলৈ যোৱাৰ কথা আছিল দহৰ ঠাইত এতিয়া বাৰটা বাজিল তোমাৰ দেখা দেখিয়ে নাই তুমি আহিবানে মই অকলে যাওঁ প্লিজ জান আহা তুমি খং নকৰিবাচোন মই এতিয়াই গৈ আছো তুমি সাজু হৈ থাকা এই ব্যক্তিজনের লগত মোরও অল্প হিসাব নিকাশ করবলগা আছে হিন্দি ফিল্মত যেদরে হিরো ভিলেনক পিটে ঠিক সেইদরে হিও মোক সিদিনাখন বন্ধ রুমত ঢুলাই করেছিল মই তাক মুক্ত আকাশের তলত ঢুলাই করিম কিন্তু যি করিবি অতি নিখুঁত ভাবে করিবি কে কে রহমান মোর নাম মানুহর তেজ সুই খুয়ায় মোর কাম তারপিছর কথা বল কবলে মোর জিভা মোর ওল নিথর হয়ে যায় সেইদিনাখন আমি সেই উগ্রপতি কেজনক বিচারি আছিল সারে বাইদেউক লই নাচি হমলৈ গৈছিল উভতি অহার পথত কোনোবাই সারক সেই উগ্রপতি কেজনক সম্ভেদ দিয়া সারে আমাক খবরটো জনায় অকলে সেই দুটক সন্ত্রাসবাদী সকলের লগত চুটি চুটি অবলোকন উগ্রপন্থী বলে মিছা কথা দেউতাক সন্ত্রাসবাদী হত্যা করা নাই সেইদিনাখন ঘটা প্রকৃত ঘটনা মই কৈ আছো আপনার শুনক
মুভ সন্ত্রাসবাদী হত্যা করা নাই, দেউতাক সুস্থ মস্তিষ্করে প্রি প্ল্যানিং করে হত্যা করেছিল, আর সেই হত্যাকারীক মই সারি যাব নিদো। কি হয় স্যার? আজিহে বুঝি পাল মানে প্রায় দেখি থাকা সপোনবর তোর আসলে সপোন নহয়, বাস্তব ঘটনা। নহয় ও আইজনী, আজি অভিলে বৰকৈ মনত পৰি আছে। অঁ কথা সেইটোহে, পিছে ভাত পানী খালানে নাই? অকলে অকলে ভাত খাবলৈ মন নাযায় অ চুমি। ব'লা আজি ময়ো তোমাৰ লগত ভাত খাম। আহ তেতিয়া। Thank you.
অভিমন্যু অভিমন্যু অভি অভি কি হল তোর? প্রায় সপনত দেখি আহি থাকা এই ঠাইডোখর আজি আজি মই বাস্তবত দেখিছো স্যার, আজি মই বাস্তবত দেখিছো। কিয় বৰ চিন্তা থকা যেন পাইছো? নিশ্চয় কিবা বেমেজালি পৰিছে স্যার। মই হীরকজ্যোতি বৰুৱাৰ কেছৰ ভাইটো অলপ চাব বিচাৰিছো, আপোনাৰ অনুমতি লাগে। হীরকজ্যোতি বৰুৱা মানে তুমি আমার ডিপার্টমেন্টর? হয় স্যার, মানে মই তেখেতৰ কেছটো রিওপেন করব খুজিছো। রিওপেন? কিন্তু কিয়? এই কেছটো রিওপেন করে কিবা লাভ হব জানো? আর মই জানো তেও সন্ত্রাসবাদী গুলিতে নিহত হয়েছে। মিশা তুমি ইমান সিরিয়াস হয়ে আছা, আর কেছটো রিওপেন করে সময় নষ্ট করা হয়ে একো লাভ? কিছু নতুন তথ্য পোহরলৈ আহিছে স্যার। নতুন তথ্য? আচ্ছা তুমি কি কব বিচাৰিছা স্যার? তেখেত সন্ত্রাসবাদী গুলিত মরা নাছিল, তেখেতক কোনোবাই সুস্থ মস্তিষ্কৰে হত্যা করেছে। হয় স্যার, আপনি মাথো মোক পারমিশন দিয়ক, এক সপ্তাহের ভিতর অপরাধীক মই গ্রেপ্তার করে আপনার সন্মুখত থিয় করাম। একটা কথা রোপণ, তুমি কেসবুর বড় বেয়া ধরনের হ্যান্ডেল করো। ঠিক আছে, মই তোমাক এটা শর্তত কেসটা রিওপেন করব। তুমি মোক কথা দিব লাগিব, অপরাধীর বাইরে যাতে কোনো নিরীহ জনসাধারণ তোমার হাতত লঘু লাঞ্ছিত নহয়। ইয়েস স্যার। কেসটো রিওপেন হওয়ার কি যুক্তি থাকবে পারে? রমান, কামটো তুই অতি নিখুঁতভাবেই করেছিলি। তই কমতে জনশূন্য সেই ঠাইডোখৰ সাক্ষী হিসাবে কেৱল সেই সন্ত্রাসবাদী কেইজনে আছিলে। আৰু সেই সন্ত্রাসবাদী কেইজনো মোৰ বন্ধুৰ গুলিত বিস্ফোৰণ হৈছিল। ভাবিছিলো তেজৰ ভাকু খেলাৰো নেখেলো, কিন্তু দেখিছো ভাকু আকৌ খেলিব লাগিব। কি হল অভিমন্যু, আজি কিছুদিনৰ পৰা কলেজ চলেজ লং সংগ বাদ দি ঘৰতে অকলে বহি আছা যে, তোমাৰ গা বেয়া নেকি? হ'ব দিয়া, ইয়াতে ঠিক আছে। কাৰণটো কোৱা? কাৰণ মোৰ মা দেউতাৰ হত্যাকাৰী এতিয়াও জীয়াই আছে, সুস্থ শৰীৰে জীয়াই আছে, অথচ মই একো কৰিব পৰা নাই। হোৱাট, তুমি এইবোৰ কি বকি আছা? এতিয়া মা দেউতাৰ মৰম চেনেহ নোপোৱা এই মাওৰা ল'ৰাটোৱে মাত্ৰ দুদিন আগত জানিব পাৰিছে যে মোৰ দেউতা হীৰকজ্যোতি বৰুৱা হত্যা কৰা হৈছিল। হীৰকজ্যোতি বৰুৱা? তুমি হীৰকজ্যোতি বৰুৱা ল'ৰা? আজিৰ নিউজ পেপাৰত তেওঁৰ বিষয়ে লিখিছে আৰু পুলিচে এই কেছটো ৰিঅ'পেন কৰি আছে। চা দোষ, আইনৰ চকুত ধূলি মাৰি কোনো অপৰাধী হাৰি যাব নোৱাৰে। চাবি, এদিন নহয় এদিন অপরাধী ধরা পড়বই। বল, এটি অল্প ফুড়ি আহ, তোর মনটা ভাল লাগবে। চা, তোর ড্রেস তো চেঞ্জ করিয়া চা।
চকুত ধুলি দি পলাই ফুৰা এই কুখ্যাত অপৰাধীজনক ইমান সহজে মই গ্ৰেপ্তাৰ কৰিব পাৰিম তেওঁ মই কেতিয়াও ভবা নাছিলো। ভবা কথা নহয় সিদ্ধি বাটত আছে কণাবিধি মোক গ্ৰেপ্তাৰ কৰিবি এই কে কে ৰহমানক গ্ৰেপ্তাৰ কৰিবি ইয়াৰ আগতেও এজনে ভুল কৰিছিল পিছে কি হ'ল জানো খালাচ আৰু সেই ব্যক্তিজনে কেছটো ৰিঅপেন কৰাৰ বাবে তয়ো এই দুনিয়াৰ পৰা বিদায় ল'ব লাগিব তাৰ মানে হিৰক জ্যোতি বৰুৱাক মই খতম কৰিছিলোঁ মই এই কে কে ৰহমানে আৰু আজি আজি তয়ো মৰিব লাগিব
তাত ইমান মানুহৰ ভিৰ কিয়? এক্সিডেণ্ট, ড্ৰাইভাৰজন গাড়ীৰ ভিতৰতে আছে, ওলাব পৰা নাই। পুলিচ অফিচাৰ দেউতাৰ কেছটো এই ৰিঅপেন কৰিছে। আপোনাৰ কি হৈছে ছাৰ? আপোনাৰ একো হ'ব নোৱাৰে ছাৰ, আপোনাৰ একো হ'ব নোৱাৰে। আমি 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 আপোনাৰ হস্পিটেল লৈ যাম ছাৰ। মোৰ এই দল সাদা প্ৰেক্ষাপুৰ তোৰ দেশ দিবলৈ লৈ আছে।
Ah!
মোক নামাৰিব ভাই, মোক নামাৰিব ভাই, মোক ক্ষমা কৰি দে ভাই, মোক ক্ষমা কৰি দে, মই বহুত ভুল কৰিছোঁ, তোক ক্ষমা কৰিম, তোক ক্ষমা কৰিম। তই কিবা দেখা পাইছ? নাই পোৱা ছাৰ, একো দেখা নাই। আমিও একো দেখা নাই ছাৰ। আজি চিনিলে গানেরে বড় খাবুর খিলে।